নমস্কাৰ ছাৰ বাইদেউসকল, আন্তৰিক স্বাগতম জনাইছোঁ। ৰাজ্য চৰকাৰৰ অধীনৰ যিকোনো বিভাগত কৰ্মৰত অসম চৰকাৰৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আমি এটা ভাল খবৰ লৈ আহিছোঁ। অসমৰ মুখ্যমন্ত্ৰী মাননীয় শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাই সদৌ অসম কৰ্মচাৰী পৰিষদৰ নেতৃবৰ্গৰ সৈতে আজি জনতা ভৱনত এক বৈঠকত মিলিত হৈ ৰাজ্য চৰকাৰৰ অধীনস্থ বিষয়া কৰ্মচাৰীৰ বাবে থকা চিকিৎসা ব্যয় পৰিষদ ব্যৱস্থা বুলি অধিক সৰলীকৰণ কৰা সন্দৰ্ভত আলোচনা কৰে। নতুন ব্যৱস্থাৰ অধীনত বিষয়া কৰ্মচাৰীসকলৰ বাবে যিসমূহ সুবিধাৰ প্ৰস্তাৱ কৰা হৈছে সেই সম্পৰ্কে পৰিষদৰ বিষয়ববীয়াসকলক অৱগত কৰি তেওঁলোকৰ মতামত জনাবৰ বাবে মুখ্যমন্ত্ৰীয়ে আহ্বান জনায়। লগতে মাননীয় মুখ্যমন্ত্ৰীদেৱে কয় যে ৰাজ্যিক বিষয়া কৰ্মচাৰীৰ কল্যাণৰ বাবে অসম চৰকাৰ দায়বদ্ধ। নতুন ব্যৱস্থাৰ অধীনত বিষয়া বা কৰ্মচাৰী এজনৰ চিকিৎসা ব্যয় পৰিশোধ কৰাৰ ক্ষেত্ৰত একাধিক কৰ্তৃপক্ষৰ অনুমোদনৰ ব্যৱস্থা আদি আঁতৰাই ক্ষিপ্ৰতাৰে সময় নিৰ্ধাৰিতভাৱে ধনৰাশি আদায়ৰ প্ৰস্তাৱ কৰা হৈছে। আপোনালোকে আকৌ এইবাৰ শুনিব যে নতুন ব্যৱস্থাৰ অধীনত বিষয়া বা কৰ্মচাৰী এজনৰ চিকিৎসা ব্যয় পৰিশোধ কৰাৰ ক্ষেত্ৰত একাধিক কৰ্তৃপক্ষৰ অনুমোদনৰ ব্যৱস্থা আদি আঁতৰাই ক্ষিপ্ৰতাৰে সময় নিৰ্ধাৰিতভাৱে ধনৰাশি আদায়ৰ প্ৰস্তাৱ কৰা হৈছে। তেনেদৰে এই নতুন সৰলীকৃত ব্যৱস্থাৰ অধীনত ৰাজ্য চৰকাৰৰ অধীনস্থ বিষয়া কৰ্মচাৰীসকলক কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য সেৱা আঁচনিৰ দৰেই সা সুবিধাসমূহ প্ৰদানৰ প্ৰস্তাৱ কৰা হৈছে। আপোনালোকে আকৌ শুনিব য'ত মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে এই নতুন সৰলীকৃত ব্যৱস্থাৰ অধীনত ৰাজ্য চৰকাৰৰ অধীনস্থ বিষয়া কৰ্মচাৰীসকলক কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য সেৱা আঁচনিৰ দৰেই সা সুবিধাসমূহ প্ৰদানৰ প্ৰস্তাৱ কৰা হৈছে। এয়া নিশ্চয় চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে বহুত ভাল খবৰ। তেওঁলোকৰ স্বাস্থ্য বীমা কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ দৰেই একেই সা সুবিধা লাভ কৰিব। লগতে আজিৰ বৈঠকত সদৌ অসম কৰ্মচাৰী পৰিষদৰ আবেদন মৰ্মে বিভিন্ন বিভাগত কৰ্মৰত মাষ্টাৰ ৰোলৰ পৰাই 12,000 কৰ্মচাৰীলৈ 3% বছৰীয়া বৃদ্ধি আদায় দিয়াৰ লগতে 2005 চনত নিয়মীয়া কৰা চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ বাবে ৰিটেনশ্যন 5 বছৰৰ বাবে ৰেহাই দিয়াৰ বাবে বিত্ত বিভাগক মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ প্ৰদান কৰে। ছাৰ বাইদেউসকল, এই আছিল অসম চৰকাৰৰ স্বাস্থ্যসেৱা আঁচনিৰ নতুন আপডেট। যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে কাষত থকা নটিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।